গুড মৰ্নিং এভৰিৱান ৰাতিপুৱা যদি এনেকুৱা এটা পৰিৱেশ আপোনালোকে চাবলৈ পায় নিশ্চয় ভিডিঅ'টো চাবলৈ মন কৰিব নহয়নে আজি ভিডিঅ'টো মই আপোনালোকক দেখুৱাব লৈছোঁ একেবাৰে এটা নিভাজ গাঁৱলীয়া পৰিৱেশ আচলতে যেটো চিপচিপকে বৰষুণ দি আছিলে সেই গতিকে মই ধুনীয়াকৈ ৰাতিপুৱা শুই উঠিয়ে ওলাই যাব ল'লোঁ পথাৰৰ ফালে আচলতে পথাৰৰ ফালে যোৱা আগতে মই বহুত দিনতে অৰ্ডাৰ কৰি থোৱা পাৰ্চেল এটা আজি আহি পালেহি গতিকে ভাবিলোঁ প্ৰথমতে পাৰ্চেলটোকে আনবক্সিং কৰিলোঁ আৰু লগতে আপোনালোকক দেখুৱাই দিওঁ বহুত বেছি দামী বস্তু নহয় বাৰু যেহেতু মই সৰু সৰু বস্তুবোৰে বৰ ধুনীয়াকৈ আনন্দ উপভোগ কৰিব জানো মানে আপোনাৰ অকনমানি বস্তু এটাৰ মাজতে মই মোৰ নিজৰ সুখবোৰ বিচাৰি পাওঁ আৰু এইফালে এইটো দেখিছে নহয় আপোনালোকে এইটো হৈছে ৰিং লাইট আচলতে এই বস্তুটো দামী নহয় যদিও এই বস্তুটো মোৰ বাবে বহুত বেছি প্ৰয়োজনীয় হৈ আছিল সেই গতিকে ফ্লিপকাৰ্টৰ পৰা মই আজি ৰিং লাইটটো অৰ্ডাৰ কৰিলোঁ যেটো আগতে ৰিং লাইটৰ দামটো অকনমান বেছি আছিল সেই গতিকে অৰ্ডাৰ কৰা নাছিলোঁ কিন্তু এতিয়া দামটো অকনমান কমিলে মানে আপোনাৰ 650 মান পইচা লৈছিলে গতিকে 650 টকাত মই ধুনীয়া এটা ৰিং লাইট পাই গলোঁ আৰু এইফালে ধুনীয়াকৈ ওচৰৰ ভাইটি এজনে ফিটিং কৰি দিলে মানে মই ফিটিংটো কৰিব জনা নাছিলোঁ সেই গতিকে তাক ক'লো ধুনীয়াকৈ ফিটিংটো কৰি দিবি বুলি আৰু সি কৰি দিলে এইফালে ৰিং লাইটটো ফিটিং হৈ গ'ল দেখিছে নহয় আৰু ৰিং লাইটটো ফিটিং হোৱাৰ পাছতে লগালগ মই গ'লোঁ যেটো বাহিৰত ধুনীয়াকৈ আপোনাৰ বৰষুণ দি আছিলে গতিকে গাঁৱলীয়া পৰিৱেশত ডাঙৰ দীঘল হৈছোঁ যেতিয়া বৰষুণৰ মজা নাইবা পথাৰৰ মজা সেইবোৰতো উপভোগ কৰিব লাগিবই সেই গতিকে ধুনীয়াকৈ আপোনাৰ বৰষুণত তিতি তিতি চিপচিপকৈ গ'লোঁ আমাৰ ওচৰতে আপোনাৰ ঘৰৰ সন্মুখতে পুল আছিলে পুলত যেহেতু আপোনাৰ মাছ ধৰি আছিলে মানে বৰষুণ দিলে ধুনীয়াকৈ এইডোখৰ জেগাত প্ৰায় দুখন জাল থাকেই সেই গতিকে ময়ো গ'লোঁ অকণমান মাছ ধৰিম বুলি আৰু এইফালে অকণমানি ভাইটিটোৱে মোক কৈছে তুমি আহিব নালাগে মই তোমাতকৈ আগৰ পৰা ধৰি আছোঁ গতিকে মই প্ৰথমতে মোৰ ভাগৰ মানে আজি ৰাতিপুৱা সাজটো উলিয়াই ল'বলৈ দিয়া আৰু সঁচাকৈ সি ইমান বেছি ধুনীয়াকৈ মাছ ধৰি আছে আৰু মানে সি বৰষুণত তিতি তিতি কামবোৰ কৰিছে দেখিছেনে জালখনো যথেষ্ট ডাঙৰ হয় আৰু যথেষ্ট গধুৰ হয় কিন্তু সি মানে মজা পাইছে মোক কৈছে মজা লাগিছে আজি যেটো মানে মাছ আহিছে এটা দুটাকৈ আৰু এইফালে আৰু এখন সৰু জাল পাতি আছে আৰু এইফালে ওচৰৰ নবৌ এগৰাকীয়ে আপোনাৰ জালেদি ধুনীয়াকৈ মাছ ধৰি আছে যেটো আমি গাঁৱলীয়া মানুহ হয় গতিকে এই সৰু সৰু আনন্দবোৰ উপভোগ কৰিব বৰ ধুনীয়াকৈ জানো আপোনালোক যিসকল গাঁৱৰ পৰা টাউনত আছে আপোনালোকৰ নিশ্চয় আজি এই পৰিৱেশটো দেখি যদি আপোনালোক মানে গাঁৱত এনেকুৱা ধৰণৰ কাম কৰিছিলে তেনেহ'লে আপোনালোকৰ এবাৰ হ'লেও নিজৰ আপোন গাঁও হ'লে নিশ্চয় মনত পৰিছে কিয়নো আপোনাৰ টাউনততো এইবোৰ পৰিৱেশ হয়তো আপোনালোকে নাপায় কিন্তু গাঁৱত ইমান বেছি মজা লাগে বৰষুণেই হওক যিয়ে নহওক আপোনাৰ প্ৰত্যেকটো বস্তুতে মানে আপোনাৰ আনন্দ উপভোগ কৰিব পৰা যায় আৰু একেবাৰে এটা ফ্ৰী হাৱা মানে যেটো মানে কয় যে আপোনাৰ চকুন কি জিন্দগী বুলি কয় যে আচলতে সেইটো মাজে মাজে আপোনাৰ এনেকুৱা ধৰণৰ বতৰবোৰত উপভোগ কৰিব পৰা যেন লাগে আৰু এইফালে দেখিছে ন এইফালে এয়া বহি ল'লে আৰু ওচৰতে ভাইটি কেইজনমান ৰখি আছে সকলো ৰৈ আছে আৰু এইফালে অকণমানি এজনীও ৰৈ আছে তাই অকণমান তিতিলে তাই বোলে তিতি ভাল পাইছে সেইকাৰণে তিতিলে আৰু এইফালে মাকে যিহেতু আপোনাৰ জালত মাছ ধৰাটো আপোনালোকে দেখিছে আৰু এইফালে এইটোক বাৰু কি বুলি কয় আপোনালোকে জানেনে নামটো চেপা বুলি কয় নে শুকা বুলি কয় কমেণ্ট এটা কৰিবচোন আপোনালোকৰ ফালে কি কয় আৰু ইয়াত বেছি মাছ লগা নাছিলে কেৱল এজনীয়ে মাছ লাগিছিলে ইয়াত 3টা 4টামান আপোনাৰ গালফলা পাতিছে যেটো আপোনাৰ পানী আহিছে প্ৰথম পানীত আপোনাৰ মাছ আহে সেই গতিকে ধুনীয়াকৈ আপোনাৰ এই পানীতে গালফলা পাতি পেলাই যোনে যিমান পাৰে ধৰিছে আৰু মানে যেটো ধুনীয়াকৈ আপোনাৰ এইকেইটা মাছ পুৰা ফ্ৰেছ মাছ আৰু খাবলৈও যথেষ্ট ভাল হ'ব আৰু এইফালে হাঁহকেইটা দেখিছে ন এইকেইটা হৈছে চীনা হাঁহ গতিকে হাঁহকেইটাও আপোনাৰ পুৰা বৰষুণ পাই বুলি মানে তাহাঁতৰ মনটো ভাল লাগি গৈছে আৰু এইফালে কুকুৰাজনীও টিকটিককৈ আপোনাৰ ঘূৰি ফুৰিছে যিহেতু গাঁৱলীয়া পৰিৱেশ দেখুৱাম বুলি কৈছিলোঁ সেই গতিকে আমাৰ গাঁওখনতনো কি আছে বা আপোনালোকৰ নিজৰ আপোন গাঁওখনত আপোনালোকে কি বস্তু দেখা পাইছিলে সেইবোৰে অকণমানকৈ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু শেষত ভাবিলোঁ যে ভিডিঅ'টো কৰি আছোঁ যেতিয়া ময়ো অকণমান আপোনাৰ জালখনকে দাঙো যিটো ময়ো অকণমান মাছ ধৰিম বুলি আহিছিলোঁ সি দিয়া নাছিলে কিন্তু তাক জোৰ কৰি পেলাই মই মানে আপোনাৰ জালখনৰ ওচৰলৈ গৈছিলোঁ একদম এবাৰতে আপোনাৰ পৰিবই বিচাৰিছিলোঁ আৰু জালখন ধুনীয়াকৈ দাঙিব ল'লোঁ কিন্তু জালখন বহুত বেছি গধুৰ হয় মানে ইমান ডাঙৰ জাল মই অকলেতো কোনোপধ্যেই দাঙিব নোৱাৰিম সেই গতিকে তাক ক'লোঁ মই অকলে নোৱাৰিছোঁ তই অকণমান সহায় কৰি দে মাছ উঠিলে তোকো বাৰু এটা দিম আৰু এইফালে ধুনীয়াকৈ মই দাঙিলোঁ হয় কিন্তু মোৰ বেড লাক এটাও মাছ নাহিলে কিন্তু এই ভাইটিটোৱে দেখিছেনে সি ইমান দেৰি জাল বাই কিমানকেইটা মাছ পালে মানে প্ৰায় 150 মান টকা হয়তো মাছ পাই গ'ল মাগুৰ আছে শিঙি আছে কাৱৈ আছে সকলোবোৰ পাই গ'ল গতিকে মোৰ মিনি ব্লগটো বহুত বেছি দীঘলীয়া নকৰোঁ আজিলৈ আহিলোঁ বাই